Rangiar Kanikosir Dhiren Das aru Bharati Dasor Horu Jori Rimpi Dasok Opohoron Korisil Drito Mohila Gorakie Pehiyekor Logot Furibole Juar Khomote Ghotisil Ei Ghotonato Rangia Arokhiye Haulilo Goi Kikhuri Kikhutik Uddhar Korar Logote Opohoronkari Mamoni Dasok Greptar Korise Khobor Kehoti Ako Ebar Jonaisu Rangiar Opohrito Jigoraki Hihu Rimpi Das Tekotok Haulito Uddhar Kora Hoise Ami Dharabahikbhabe Ekhon Khobor Jonaisilu Protomote Furabole Loi Joa Hoisil Kapur Dim Buli Koa Hoisil Chocolate Dim Buli Koa Hoisil Aru Tar Pasote Tinio Goraki Saha Khabole Khomaisil আৰু সা খাবলৈ সোমোৱাৰ পাছতে পেহিয়েকৰ কাখৰে প্ৰায় ফুসুলাই লৈ যোৱা হৈছিল খিখুতিক আৰু তাৰ পাছত অন্তৰধ্যান হৈছিল খিখুতি আৰু সেই অসিনাকি মহিলা গৰাকী তাৰ পাছত অপহৰণকাৰী মহিলা গৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে হাউলৈ পৰা আৰক্ষিয়ে ৰঙিয়াৰ কানেকোছৰ ধীৰেন দাস আৰু ভাৰতী দাসৰ সৰু জৰি বুলি জানিব পৰা গৈছে ৰিম্পি দাস আৰু আমি দৃশ্য দেখুৱাই আহিছিলোঁ ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰি আহিছিলোঁ সেইটো খবৰ যেটো খবৰ এটা তুলপাৰ লগাইছিল ৰঙিয়াত কাৰণ ৰঙিয়াৰ সেই মামনি বুৰা জিগৰাকী মহিলা সেইগৰাকী মহিলাৰ পৰতে পূৰ্বৰে প্ৰায় চিনাকি আছিল আৰু সেই মহিলা গৰাকীৰ আহজাহু আছিল গতিকে তেওঁক ভাবিব পৰা নাছিল কোনেও যে তেনেকুৱা এটা ঘটনা সংঘটিত কৰিব গতিকে পেহিয়েকে লগত লৈ গৈছিল চাহ খাবলৈ গৈছিল আৰু তেওঁলোকে চাহ আৰু সিংৰা তেওঁলোকে সেইখিনি সময়ত অৰ্ডাৰ কৰা হৈছিল আৰু তেওঁলোকে খাবলৈ লওঁতে কিখুৰি গৰাকীক খিখুতিক বাহিৰলৈ লৈ যোৱা হৈছিল ফুসুলাই চকলেট দিয়া হ'ব বুলি আৰু পেহিয়েকে সেই কথাটো উমধামে পোৱা নাছিল পেহিয়েকে ভবা নাছিল যে ঘটনাটো সংঘটিত হ'ব পাৰে বা তেনেকুৱা এটা ঘটনা সংঘটিত কৰিব পাৰে আৰু তাৰ পাছতে লৈ উঠা হৈছিল খিখুতিক আৰু তাৰ পাছৰ ঘটনা কি অপহৰণকাৰী মামনি দাসক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কেখুৰি গৰাকীক ই ৰিক্সা লৈ যাবলৈ